মই নাজানো মোৰ কপালত আৰু কিমান দুখ লিখা আছে মই নাজানো মই আৰু কিমান দুখ কষ্ট সহ্য কৰিব লাগিব কিন্তু মা মই এটা কথাই জানো মোৰ লগত তুমি আছা সেইবাবে মই অলপ সাহস পাওঁ জীয়াই থাকিবৰ বাবে মা তুমি মোৰ লগত শাৰীৰিকভাৱে নাই যদিও তুমি মোৰ মনত আছা মা তুমি মোৰ মনত মোক সাহস দি আছা হ মা কিয় মোৰ লগত এনেকুৱা হৈছে কিয় মোৰ জীৱনটোৰে গতিপথ সলাই দিছে অ মা মই ইয়াতে সুখী আছিলোঁ চোন বিয়া নহওঁতে মোক মা মানে মাহী মা আৰু দেউতাৰে মোক কষ্ট দিয়ে যদিও জেঠাইৰ ওচৰলৈ গৈ পল্লৱীৰ ওচৰলৈ গৈ মোৰ মনটো পাতল কৰোঁ কোনো বুজ নাথাকে মোৰ হৃদয়ত কোনো দুখৰ বুজা নাথাকে জেঠাইৰ ওচৰলৈ গ'লে বা পল্লৱীৰ ওচৰলৈ গ'লে বা তোমাৰ ওচৰলৈ আহিলে প্ৰকৃতিৰ লগত নিজকে বিলীন কৰিবলৈ পালে কিন্তু মা এই ৰুণ জুনজনীক যেতিয়াই বিয়া দি দিলে তাৰ পিছৰ পৰা কিবা মই সলনি হোৱাৰ দৰে হ'লোচোন মই কেৱল দুখী হৈয়ে থাকিবলৈ ল'লোচোন মা মোক আঠমহলা খাবলৈ আহিয়েই থৈ গ'লহি তাৰ পিছৰ পৰা নাই মোৰ মানুহজনে মোৰ খবৰ লৈছে নাই মোৰ শহু শাহুৰে খবৰ লৈছে না মোৰ যা নৌবৈয়ে যিজনী নৌবৈয়ে মোক নিজৰ পা বুলি ক'বলৈ কৈছিল মোক নিজৰ ভণ্টীৰ দৰে লৈছোঁ বুলি কৈছিল সেই নৌবৌজনীলৈও ৰিচিভ নকৰে তুমি দেখা দিবানে মোক তুমি মোক কিবা এটা কবা নে মা মোৰ মানুহজনেতো মোক পত্নী হিচাপে গ্ৰহণ নকৰে সেইটো মই জানো শহু শাহুৰেও যৌতুক নাপালে সেইটোও মই জানো কিন্তু মোৰ জা নৌবজনীয়ে মোক প্ৰমিছ কৰিছিল মোক কৈছিল যে মোক ঘৰখনত ৰাখিব মোক কেতিয়াও অকলশৰীয়া হ'বলৈ নিদিয়ে কিন্তু সেইজনী নবৌৱে মোৰ ফোন কিয় ৰিচিভ নকৰা হ'ল কিয় কিয় মা কিয় হেৰা এই লোনজনজনী বাৰু ইয়াৰ পৰা যোৱাই নাই নেকি

আপোনালোকে আপোনালোকৰ কলক গ্ৰহটো আমাৰ টেঁটুত ওলোমালে আমি কি সোণৰ অলংকাৰ বুলি টেঁটুত ওলোমাই ৰাখিম নেকি তেতিয়া আপুনি কি কলে মই কলো এইবোৰ আপুনি কি কৈছে

বৰঞ্চ মই বহুত ভালহে পাইছো তোক মোৰ গাভৰু কালতাৰ পাৰ্মিশ্যন নোহোৱাকৈ মোৰ ওচৰলৈ এতিয়া তোক মোৰ বুকুৰ মাজত ৰাখি মই বহুত ভাল পাইছো কিন্তু সেনেকৈ তোক মই মোৰ বুকুৰ ৰুম দি ৰাখি থাকিলে নহ'ব নহয় মাজনী কচোন তই মোক সঁচা কথা কচোন আৰু নিবলৈ নাহে নেকি

তোক মই এনেকে ভাল নাপাও কিন্তু তই দুখ কৰি থাকিলে মই অকণো ভাল নাপাও তই হাঁহি থকা উৎপতীয়া ছোৱালীজনী হৈ থাকিলে ভাল পাওঁ কচোন আই মোৰ মিছা কথা নোকোৱা ফাঁকি নিদিয়া ৰুঞ্জন মাজনীয়ে আজি কিয় ফাঁকি দিবলৈ লৈছে কিয় মিছা কথা কবলৈ লৈছে আজি তই তোৰ জেঠাই চকুত চকুত হৈ এষাৰ কথা কবলৈ সাহস কৰা নাই কিয় মাজনী তোক তোৰ জেঠাই শপত সঁচা কথা ক তই মোক জেঠাই হা তোক তোৰ জেঠাই শপত সঁচাখিনি ক মোক জে সঁচাখিনি আগৰ পৰা মই তোমাক ক'ব নোৱাৰো মানে ক'লো এজনীবান তুমি তাক লৈ একো ক'ব নোৱাৰিবা তুমি নজনাৰ ভাও ধৰি থাকিব লাগিব জেঠাই তেতিয়াহে তোমাক মই ক'ম নহ'লে তোমাৰেই বিপদ হ'ব জেঠাই মোৰ বিপদৰ কথা তই চিন্তা কৰিব নালাগে অই মোৰ লগত মোৰ ঘৰখনৰ মানুহবোৰ আছে তোৰ লগত মোৰ বাহিৰা মোৰ ঘৰখনৰ মানুহ পল্লৱীৰ বাহিৰে তোৰ লগত আছে কোন কচোন

যিখিনি কথা মই কাকো নকওঁ বুলি মোৰ মানুহজনৰ আগত মই কৈছিলো সেইখিনি ক'লে তুমি জেঠাই কচোন বাৰু আই মই কি কৰিলো মই কিয় মোৰ জেঠাই সকলোবোৰ কথা কৈ দিলো জেঠাই মোক শপতটো দিলেতো মই ক'ব নালাগিছিল কিয় কৈ দিলো জেঠাই আজি মোৰ বাবেই বেমাৰত পৰিলে জেঠাই আজি গা বেয়া মোৰ বাবেই জেঠাই কিবা এটা হ'লে মই নিজকে কেতিয়াও ক্ষমা কৰিব নোৱাৰিম প্ৰভু মোৰ লগত এইবোৰ কিহৰ পৰীক্ষা কৰিছা যিজনী জেঠাই ভাবি আছিল মই মোৰ সংসাৰখনত বহুত সুখী হ'ম মোক মোৰ মানুহজনে বহুত মৰম কৰিব এতিয়া মোৰ মানুহজনৰ মোৰ সংসাৰখনৰ সকলোবোৰ কথা জনাৰ পিছত জেঠাই কেনেকৈ শান্তিত থাকিব মইতো জানিব লাগে যে জেঠাই মোক জেঠাই শপত দিলোতে মই সকলোবোৰ কিয় কৈ দিলোঁ সঁচাকৈ মই বৰ বেয়া মই কুলুক্ষণি মই বেয়া মা দেউতাই মোক হাজাৰ কষ্ট দিলেও মাহী মাৰ হাজাৰ শাস্তি খালেও মই জেঠাইৰ ওচৰত হাঁহি আছিলোঁ আৰু এতিয়া মই সেই আগৰ ৰোণযুনজনী হৈ জেঠাইৰ ওচৰত থাকিম মই জেঠাইক বুজাই দিম যে বিয়া হৈ গলেহে ছোৱালী সুখী হৈ থাকে নেকি বিয়া নোহোৱাকৈ সুখী হৈ থাকিব পাৰে মই যদি আৰু পঢ়িবলৈ পালোঁহেঁতেন মই নিজেই নিজৰ জীৱনটো অকলশৰে সজাই দিলোঁ হয় কিন্তু সেই আশাটোওতো পূৰ্ণ হ'লে হ'ব মই কিবা কৰি হ'লেও পঢ়িম মই পঢ়ি শুনি ডাঙৰ কিবা এটা কৰি জেঠাই জীয়াই থাকোঁতে জেঠাই সুখ দিব লাগিব জেঠাইয়ে নহ'লে মোৰ দুখতেই দুখী হৈ থাকিব আজীৱন যিখিনি এজনী সন্তান হিচাপে মই মোৰ মা দেউতাৰ বাবে কৰিব লাগিছিল সেইখিনি মই জেঠাইৰ বাবে কৰিব লাগিব মা মোৰ মাতো এই পৃথিৱীত নাই তথাপিতো মায়ে মোক আশীৰ্বাদ দি আছে বাৰু কিন্তু দেউতা যি দেউতাই মোক চিনি নাপালে মোক নিজৰ জীয়েক বুলিয়েই নাভাবে সেই দেউতাৰ কথানো কি ভাবিম মই জেঠাই একমাত্ৰ জেঠাইয়ে মোৰ সকলোবোৰ জেঠাইৰ বাবে মই সন্তানৰ দায়িত্ব পালন কৰিম জেঠাইত মোৰ বাবে মই মই বেমাৰী হ'ব দিব নোৱাৰো মোৰ কথা ভাবি ভাবি মানসিক কষ্ট পাই থাকিবলৈ মই জেঠাই দিব নোৱাৰোঁ মোক সাহসী কৰি তোলা প্ৰভু মোক সাহসী কৰি তোলা মই যাতে নিজৰ জীৱনটো সজাই তুলিব পাৰোঁ অকলশৰে মোক পঢ়া শুনা কৰিবলৈ কিবা এটা সুবিধা কৰি দিয়া প্ৰভু কিবা এটা সুবিধা কৰি দিয়া মই বহুত আগবাঢ়ি যাব বিচাৰোঁ মই নিজক লৈ জীয়াই থাকিব বিচাৰোঁ মোক প্ৰতাৰণা কৰা মানুহবোৰৰ সন্মুখত মই থিয় হ'ব বিচাৰোঁ সৎ সাহসেৰে সৎ উদ্যমেৰে কাৰণ মই ৰুণজুন এই ৰুণজোনে কিমান আৰু দুখ কষ্ট সহ্য কৰিব এতিয়া ৰুণজোনে বেলেগক দুখ দিব লাগে সহ্য কৰিব নালাগে দুখ সহ্য কৰাতকৈ বেলেগৰ দুখৰ কাৰণ হ'ব লাগে আজি ৰুণজুনে নিজৰ ওচৰতে নিজে প্ৰতিজ্ঞা কৰিছে ৰুণজুন এতিয়া প্ৰতাৰণা কৰা ৰুণজোনৰ প্ৰতাৰণা কৰা মানুহৰ দুখৰ কাৰণ হ'ব ৰুণজুন দুখী হৈ নাথাকে